নমস্কাৰ, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু সকলোকে আজি দিনটোৰ শুভকামনা জ্ঞাপন কৰিছোঁ। আপোনালোকে চাই আছে আজিৰ দৈনিক ৰাশিফল। আজি ইংৰাজী 2021 চনৰ অক্টোবৰ মাহৰ 16 তাৰিখ আৰু অসমীয়া আহিন মাহৰ 29 তাৰিখ। আজি শনিবাৰ, শুক্লা একাদশী তিথি আৰু ধনিষ্ঠা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ কুম্ভ ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আদ্যায়িত হয় তেতিয়া শুভগাজ হ'ব। খাদ্যত আজি উৰহি আৰু ৰাতিলৈ পুৰৈ শাক নিষিদ্ধ। প্ৰিয় দৰ্শক, ৰাশিফলসমূহ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'বলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। লগতে ভিডিঅ'টোত এটা লাইক কৰি ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায় দিবলৈ আমাক অনুপ্ৰাণিত কৰক আৰু ভিডিঅ'টো চাই কমেণ্ট কৰিবলৈ নাপাহৰে যেন। আপোনাৰ আজিৰ দিনটো সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিব যদিও কিছু ব্যক্তিগত সমস্যাৰ বাবে আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। কোনো অপ্ৰত্যাশিত সংবাদত অকস্মাত আপোনাৰ কৰ্ম পৰিৱৰ্তন হোৱাৰ আশংকাও দেখা যায়। ভ্ৰমণ সংক্ৰান্ত কাৰণতো আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ যোগ। যান বাহনত ভ্ৰমণৰ সময়ত আপুনি শাৰীৰিক কষ্ট নহ'বলৈও আজি যত্ন কৰিব লাগিব। শিক্ষাৰ্থীৰো স্বাস্থ্য সামান্য দুৰ্বল থাকিব, যদিও শিক্ষাৰ প্ৰতি আগ্ৰহ বৃদ্ধিৰ লগতে আপোনাৰ স্থান আৰু মানো অক্ষত থাকিব। নিবনুৱাই কোনো শুভ সংবাদ লাভ কৰিব। অকস্মাত ভ্ৰমণৰ আঁচনি ল'ব লগাও হ'ব পাৰে। আপুনি নতুন বন্ধুৰ সংগত সুখী হ'ব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয়জনৰ সংবাদ লাভৰ বাবে আপোনাৰ আজি অপেক্ষাৰ পৰিমাণ সামান্য বাঢ়িব পাৰে। শুভভাৱসমূহ অক্ষত থাকিব যদিও আজি পৰিৱেশ গতানুগতিক। গৃহ সন্তানৰ বাবে চিন্তা আৰু ব্যয় বৃদ্ধিৰ যুগ। দিনটো ব্যস্ততাৰে অতিক্ৰম হ'লেও বিভিন্ন গৃহ সমস্যা আপুনি সমাধান কৰি সফলতা পাব। বিশেষ কোনো অতিথিৰ আগমন আৰু সৎবন্ধু বৃদ্ধিত আপুনি আজি আনন্দিত হ'ব পাৰিব। আজি আপোনাক অৰ্থচিন্তাই আমনি কৰিব পাৰে। আপোনাৰ আজি মুগা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিশেষলৈ। কৰ্মৰ পৰিৱেশত কোনো অসৎ ব্যক্তিৰ দ্বাৰা অবাবত যাতে আপোনাৰ মান সন্মানত আঘাত নাহে তাৰ প্ৰতি আপুনি সাৱধানতা গ্ৰহণ কৰিব লাগিব। পৰিৱেশত আপোনাৰ সফলতা থাকিব যদিও আপোনাৰ মানসিক পৰিশ্ৰম বৃদ্ধিৰ আশংকা আছে। শিক্ষাৰ্থীয়ে কোনো ক্ষেত্ৰত সামান্য বিফলতাত দুখিত নহৈ প্ৰচেষ্টা বৃদ্ধি কৰক। আজি আপুনি স্বাস্থ্যৰ প্ৰতিও যত্ন ল'ব লাগিব। অসাৱধানতাবশতঃ কোনো মূল্যৱান সামগ্ৰী আপোনাৰ হাতত নষ্ট নহ'বলৈও লক্ষ্য ৰাখক। নিবনুৱাই শুভ সংযোগ লাভত উন্নতিৰ আশা লাভ কৰিব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ শুভভাৱসমূহ অক্ষত থাকিব যদিও যিকোনো কাৰণতে আজি আপুনি বিতৰ্ক আদিও এৰাই চলিব লাগিব। কোনো তৃতীয় ব্যক্তিৰ পৰামৰ্শও আপুনি এৰাই চলা অতি আৱশ্যক। গৃহত কোনো উৎসৰ পৰা অৰ্থাগমত আপোনাৰ আশা পূৰণ হ'ব। ভূমি, বাহন আদি ক্ৰয়ৰ পৰিকল্পনাও ল'ব পাৰে। আত্মীয় মাংগলিক কৰ্মত অংশগ্ৰহণৰ বাবে আপুনি আজি পাৰিবাৰিক ভ্ৰমণৰ কাৰ্যসূচী ল'ব পাৰে। আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মিথুন ৰাশিলৈ। স্বাস্থ্যত পুৰণা গেছ আৰু বিষ বেদনা আদিৰ অশান্তিৰ ফলত যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰিব লগা নহয় তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন। কৰ্মক্ষেত্ৰত থকা আপোনাৰ মিত্ৰজনৰ গোপন শত্ৰুতাও আপোনাৰ মানসিক চাপ বৃদ্ধিৰ কাৰণ হ'ব পাৰে। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ থাকিলেও পৰিৱেশত বিশেষ পৰিৱৰ্তন নাথাকিব। প্ৰিয় বন্ধুৰ সংগত সুখী হ'ব পাৰিব যদিও যিকোনো কাৰণতে বিবাদ আদি নহ'বলৈ আপুনি অধিক সংযমী হোৱা আৱশ্যক। দিনটো মধ্যম পৰ্যায়ৰ। প্ৰেমৰ পৰিৱেশ উন্নত বুলিয়েই ক'ব পাৰি। প্ৰিয় বন্ধুৰ সংগত আনন্দ থাকিব, কিন্তু স্বাস্থ্যজনিত কাৰণত আকস্মিকভাৱে পৰিৱেশ নিম্নগামী নহ'বলৈ আপোনাক যত্নৰ প্ৰয়োজন। গৃহ পৰিৱেশত বিভিন্ন সমস্যা সমাধানত আপোনাৰ অধিক অৰ্থ ব্যয় হ'লেও অৰ্থ সমস্যা অনুভৱ নহ'ব। বিশেষ কোনো সামগ্ৰী ক্ৰয়ৰ বাবে আপোনাৰ ওপৰত পাৰিবাৰিক চাপ বৃদ্ধিৰ আশংকা আছে, যাৰ বাবে আপুনি আজি প্ৰতিশ্ৰুতিবদ্ধ হ'ব পাৰে। আপোনাৰ আজি নীলা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব
আৰু মুগা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহক কৰ্কট ৰাশিলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিলেও বিভিন্ন ব্যক্তিগত সমস্যাৰ বাবে আপোনাৰ কৰ্ম আজি পৰিৱৰ্তন হ'ব পাৰে। আপোনাৰ কোনো মিত্ৰজনৰ গোপন শত্ৰুতা আৰু স্বাস্থ্যজনিত দুৰ্বলতাও ইয়াৰ প্ৰধান কাৰণ হোৱাৰ আশংকা আছে। অকস্মাত শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহ'বলৈও সাৱধানতা লোৱাৰ লগতে আজি আপুনি জুই আৰু পানীৰ পৰাও অধিক সতৰ্ক হ'ব লাগিব। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব যদিও পৰিৱেশ গতানুগতিক। বন্ধুৰ সংগত অধিক সময় আৰু অৰ্থৰ অপব্যৱহাৰ নহ'বলৈও আপুনি লক্ষ্য ৰখা আৱশ্যক। প্ৰেমৰ পৰিৱেশ আপোনাৰ সপক্ষে থাকিলেও স্বাস্থ্যজনিত দুৰ্বলতা আপোনাৰ আশাত যাতে বাধাগ্ৰস্ত নহয় তালৈ লক্ষ্য ৰাখক। প্ৰিয় বন্ধুৰ ওপৰত কোনো কাৰণত অসন্তোষ থাকিলেও বিতৰ্ক আদিৰ পৰা সযতনে আঁতৰি থকা অতি আৱশ্যক। গৃহত আকস্মিকভাৱে ভূমি বাহন আদিৰ সমস্যা সমাধানত আপোনাৰ অধিক ধন যাতে ব্যয় কৰিব লগা নহয় তাৰ প্ৰতি আপোনাক সাৱধানতাৰ প্ৰয়োজন আছে। কোনো আত্মীয় স্বাস্থ্যৰ সংবাদ লাভৰ বাবে আজি আপোনাৰ উদ্বিগ্নতা বাঢ়িব পাৰে। আজি আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি সোণালী ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ সিংহ ৰাশিলৈ। স্বাস্থ্যত পুৰণা ৰোগ আৰু অকস্মাত কোনো প্ৰকাৰ আঘাতে কৰ্মৰ পৰিৱেশ যাতে অৱনমিত নকৰে তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন। কৰ্মত সফলতাৰ বাবে আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বঢ়াৰ আশংকাও আছে। শিক্ষাৰ্থীৰ সকলো দিশতে কম উন্নতি অব্যাহত থাকিব কিন্তু স্বাস্থ্যৰ প্ৰতিও আপোনাক যত্নৰ আৱশ্যক। নিবনুৱাই আজি একাধিক নতুন শুভ সংযোগ লাভ কৰাৰ যোগ দেখা যায়। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ সংগত সুখী হ'ব পাৰিব। বন্ধুৰ পৰা পোৱা শুভ সংবাদেও আপোনাক আজি উৎসাহ যোগাব। আত্মীয়ৰ সহযোগেও আপোনাক আনন্দ দিব। গৃহ পৰিৱেশৰ বিভিন্ন সমস্যা সমাধানত আপোনাৰ মানসিক ব্যস্ততাৰ লগতে আজি ব্যয় বৃদ্ধিৰ যোগ। কোনো বিশেষ সামগ্ৰী ক্ৰয় কৰি পাৰিবাৰিক সুখ বঢ়াব পাৰিলেও ইয়াত অপ্ৰয়োজনীয় ব্যয় নহ'বলৈ লক্ষ্য ৰাখক। আজি ধৰ্মীয় কৰ্মটো আপোনাৰ ব্যস্ততাৰ যোগ। আপোনাৰ আজি মুগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু সেউজীয়া ৰং আৰু এক সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কইনা ৰাশিলৈ। বিভিন্ন প্ৰকাৰৰ ব্যক্তিগত সমস্যাই আপোনাৰ মানসিক চাপ বঢ়ালেও কৰ্মৰ পৰিৱেশত সফলতা অব্যাহত ৰাখিবলৈ আপুনি সক্ষম হ'ব। কিন্তু অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদে আপোনাৰ কৰ্ম পৰিৱৰ্তন কৰাৰ আশংকাও দেখা যায়। আপোনাৰ নিজৰ স্বাস্থ্যটো পুৰণা ৰোগৰ অশান্তি নাবাঢ়িবলৈ যত্নৰ আৱশ্যক। আজি অৰ্থচিন্তা বৃদ্ধিৰ আশংকাও আছে। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ আৰু উৎসাহ থাকিলেও পৰিৱেশ উন্নত বুলিব নোৱাৰি। শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয়। নিবনুৱাই আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ লগত বাদ বিবাদ নহ'বলৈ যত্ন লওক। প্ৰেমত প্ৰিয় বন্ধুৰ আচৰণে অবাবত আপোনাক মনোকষ্ট দিয়াৰ আশংকা দেখা যায়। বিবাদ আদি নহ'বলৈ আপোনাক অধিক সংযমৰ আৱশ্যক হ'ব। পৰিৱেশত যিকোনো কাৰণতে আপোনাৰ শুভ ভাৱসমূহ হ্ৰাস নাপায়। গৃহত কোনো আত্মীয় স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰাৰ আশংকা আছে। অৰ্থপ্ৰাপ্তি হ'লেও বিভিন্ন গৃহ সমস্যা সমাধানত আপোনাৰ ব্যয় বাঢ়িব। গৃহত কোনো মাংগলিক কৰ্ম আয়োজনৰ প্ৰতি আপোনাৰ আগ্ৰহো বাঢ়িব। গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰখা আৱশ্যক। আপোনাৰ আজি হালধীয়া ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ তুলা ৰাশিলৈ। দিনটোত আপোনাৰ পৰিশ্ৰম বাঢ়িব যদিও পৰিৱেশ সকলোফালেই আপোনাৰ সপক্ষে থাকিব। সফলতাত সুখো অনুভৱ কৰিব পাৰিব যদিও স্বাস্থ্যজনিত কিছু সমস্যা আপোনাৰ অনুভৱ হ'ব পাৰে। অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদত আজি আপোনাৰ চিন্তা বাঢ়িব। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ থাকিলেও পৰিৱেশ উন্নত বুলিব নোৱাৰি। কিন্তু বন্ধুৰ সংগত আপোনাৰ অৰ্থৰ অপব্যয় নহ'বলৈও আপুনি যত্ন কৰা উচিত। প্ৰেমত বন্ধুৰ পৰা পোৱা কোনো সংবাদে আপোনাৰ চিন্তা বৃদ্ধি কৰিব পাৰে। সংযোগৰ বাবে আপুনি অধিক অপেক্ষা কৰিব লগাৰ আশংকাও দেখা যায় যদিও পৰিৱেশত আপোনাৰ শুভ ভাৱসমূহ অক্ষত থাকিব। অবাবত আপোনাৰ মনত দুশ্চিন্তাৰ যোগ। গৃহত স্বাস্থ্যৰ উন্নতিৰ বাবে আপোনাৰ ব্যয় বাঢ়িলেও অৰ্থ সমস্যা অনুভৱ নহ'ব। কোনো বন্ধুক আৰ্থিক সহযোগিতা প্ৰদান কৰিও আপুনি সুখ অনুভৱ কৰিব পাৰিব। অকস্মাত কোনো অপ্ৰত্যাশিত সংবাদ পৰিৱেশ সামান্য গম্ভীৰ হোৱাৰ আশংকা আছে। আপোনাৰ আজি মুগা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু চাৰি সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিশেষ ৰাশিলৈ।
পুরোনা হৃদরোগীয়ে অকস্মাৎ স্বাস্থ্যৰ অৱনতি নহবলৈ সাৱধানতা লোৱা অতি আৱশ্যক। কৰ্মৰ পৰিৱেশত কোনো অসৎ ব্যক্তিয়ে আপোনাৰ সন্মান যাতে অহেতুক আঘাত কৰিব নোৱাৰে তাৰ প্ৰতিও আপুনি সাৱধানতা লোৱা অতি দৰকাৰ। পৰিৱেশত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব। শিক্ষাৰ্থীয়েও স্বাস্থ্যত দাঁত আৰু কাণৰ অশান্তি অনুভৱ হ'ব পাৰে। যিকোনো অৱস্থাতে কোনো প্ৰকাৰে আঘাতপ্ৰাপ্ত নহ'বলৈও আজি আপোনাক অধিক যত্নৰ দৰকাৰ। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ পৰা পোৱা সংবাদে আপোনাক উৎসাহ আৰু আনন্দ দিব, কিন্তু সংগপ্ৰাপ্তিৰ বাবে আপোনাক কিছু অপেক্ষাৰ প্ৰয়োজন আছে। গৃহত কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণৰ যোগ আছে। অৰ্থপ্ৰাপ্তিত আশা পূৰণ হ'ব। ভূমি, বাহন আৰু বাসস্থানৰ সমস্যা সমাধান কৰিব পাৰিব। সন্তানৰ উন্নতিও গৃহসুখ বৃদ্ধি কৰিব। কিন্তু অকস্মাৎ স্বাস্থ্যজনিত কাৰণত আপোনাৰ ব্যয় নাবাঢ়িবলৈও সাৱধানতাৰ প্ৰয়োজন। দিনটো উন্নত বুলিয়েই ক'ব পৰা যায়। আপোনাৰ আজি কফি ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনুৰাশিলৈ। কৰ্মক্ষেত্ৰত শত্ৰুৰ অশান্তিয়ে বিভিন্ন দিশত আপোনাৰ মানসিক চাপ যাতে বৃদ্ধি কৰিব নোৱাৰে তাৰ প্ৰতি আপুনি অধিক সতৰ্ক হোৱা উচিত। স্বাস্থ্যজনিত দুৰ্বলতাও আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। হ'লেও কৰ্মক্ষেত্ৰত আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত থাকিব। শিক্ষাৰ্থীয়ে শিক্ষাত অগ্ৰগতি অব্যাহত ৰখাৰ লগতে বন্ধুৰ সংগত অধিক সময় ব্যয় হ'লেও সুখী হ'ব পাৰিব। কিন্তু বন্ধুৰ সংগত অবাবত যাতে আপোনাৰ ধন ক্ষয় নহয় তালৈও আপুনি লক্ষ্য ৰখা প্ৰয়োজন। প্ৰেমৰ ক্ষেত্ৰত প্ৰিয় বন্ধুৰ পৰা বাঞ্ছিত স্থান আৰু মান লাভ কৰি আপুনি সুখী হ'ব পাৰিব। সংযোগত গতানুগতিকতা অব্যাহত থাকিব। বাঞ্ছিত দিনটোৰ বাবে আপোনাক সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। গৃহত কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত অপ্ৰয়োজনীয় ব্যয় নহ'বলৈ আপুনি লক্ষ্য ৰখা উচিত। অকস্মাৎ কোনো সম্পত্তি সংক্ৰান্ত সমস্যা সমাধানত অধিক ধন ব্যয় নহ'বলৈও আপুনি আজি যত্ন কৰিব লাগিব। অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব, যদিও ইয়াৰ বাবে আপুনি কাৰোবাক প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে। ব্যৱসায়ত আজি আপোনাৰ চিন্তা বৃদ্ধিৰ যুগ। আপোনাৰ আজি মাখন ৰং আৰু 4 সংখ্যা অধিক শুভ থাকিব আৰু মুগা ৰং আৰু 8 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। একাধিক ব্যক্তিগত সমস্যাৰ বাবে আপোনাৰ আজি কৰ্ম পৰিৱৰ্তনৰ যুগ। স্বাস্থ্যত থকা পুৰণা ৰোগৰ আকস্মিক উত্থান আৰু কোনো প্ৰকাৰ আঘাত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ প্ৰধান কাৰণ যাতে নহয় তাৰ প্ৰতিও আপোনাক সতৰ্কতাৰ প্ৰয়োজন আছে। শিক্ষাৰ পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও গতানুগতিকতা অব্যাহত থাকিব। নিবনুৱাই আকস্মিকভাৱে আজি ভ্ৰমণৰ আঁচনি ল'ব লগা হ'ব পাৰে। আজি অৰ্থকষ্টই আপোনাক সামান্য আমনি কৰিব। প্ৰেমৰ ক্ষেত্ৰত সংযোগৰ বাবে আপোনাৰ আজি অপেক্ষাৰ পৰিমাণ সামান্য বাঢ়িব পাৰে। অহেতুক আপোনাৰ মনত দুশ্চিন্তাৰ যোগ। কোনো কাৰণত স্বজনৰ বিৰোধিতা মনোকষ্টৰ কাৰণ হোৱাৰ আশংকাও দেখা যায়। আপোনাৰ সকলো শুভভাৱ পৰিৱেশত অটুট থাকিব। গৃহত কোনো আত্মীয়ৰ মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব। বিশেষ কোনো সমস্যা সমাধানৰ বাবে আপোনাৰ ওপৰত আজি সন্তানৰ চাপ বৃদ্ধিৰ আশংকা আছে, যাৰ ফলত আপোনাৰ ব্যয় বাঢ়িব। আপোনাৰ আজি কফি ৰং আৰু 8 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মৰ সকলো দিশেই আপোনাৰ সপক্ষে থাকিব যদিও নানা কাৰণত আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যুগ। পুৰণা স্বাস্থ্যজনিত সমস্যাৰ আকস্মিক উত্থান আৰু কোনো অপ্ৰত্যাশিত সংবাদো ইয়াৰ প্ৰধান কাৰণ হ'ব পাৰে। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িলেও পৰিৱেশৰ বিশেষ পৰিৱৰ্তন আশা কৰিব নোৱাৰি। বন্ধুৰ সংগত অৰ্থচিন্তাই আপোনাক অশান্তি দিয়াৰ আশংকা দেখা যায়। প্ৰেমত প্ৰিয় বন্ধুৰ সংগত আপুনি সুখী হ'ব পাৰিব। আজি সমস্যাসমূহ সমাধানৰ প্ৰতিও পৰস্পৰৰ মাজত আগ্ৰহ বাঢ়িব। কোনো প্ৰকাৰ বাধা অতিক্ৰম কৰিব লগা হ'লেও প্ৰিয় বন্ধুৰ সংগত আপুনি কোনো মাংগলিক কৰ্মত অংশগ্ৰহণ কৰি সুখ অনুভৱ কৰিব পাৰিব। গৃহত বিভিন্ন সমস্যা সমাধানত আপোনাৰ অধিক ব্যয়ৰ ফলত আপোনাৰ আজি অৰ্থচিন্তাও বৃদ্ধিৰ আশংকা আছে। দূৰৰ কোনো আত্মীয়ৰ স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰিব পাৰে। গৃহত কোনো ধৰ্মীয় কৰ্ম আয়োজনৰ প্ৰতি আজি আপোনাৰ আগ্ৰহ বাঢ়িব। আপোনাৰ আজি বগা ৰং আৰু 2 সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু 1 সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। কৰ্মৰ সকলো দিশতে আপোনাৰ বিজয় অব্যাহত ৰাখিব পাৰিব। যদিও একাধিক অতিৰিক্ত কৰ্মত আপোনাৰ শাৰীৰিক পৰিশ্ৰম বাঢ়িব, তথাপিও সকলো দিশতে সফলতাই আপোনাক আনন্দ দিব। আৰ্থিক উন্নতিটো
আপোনাৰ আনন্দ থাকিব। শিক্ষার্থীর কোনো অপ্রত্যাশিত সংবাদ মনোকষ্টৰ কাৰণ হলেও শিক্ষাৰ ক্ষেত্ৰত আপোনাৰ কমোন্নতি আৰু স্থান অব্যাহত ৰাখিব পাৰিব। নিবনুৱাৰ আজি কৰ্মপ্ৰাপ্তিৰ যুগ আছে, ইয়াত অধিক পৰিশ্ৰম হলেও আৰ্থিক উন্নতিৰ আশা লাভ কৰিব পাৰিব। প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও বন্ধুৰ কোনো আচৰণত অভাৱত আপোনাৰ মনত দুশ্চিন্তাৰ যোগ। আজি কোনো কাৰণত আপোনাৰ ওপৰত আত্মীয়ৰ চাপ বৃদ্ধিৰ আশংকাও দেখা যায়, হলেও দিনটো আজি আপোনাৰ মধ্যম পৰ্যায়ৰ হ'ব। গৃহত কোনো বিশেষ সমস্যা সমাধানৰ ক্ষেত্ৰত পাৰিবাৰিক চাপ বৃদ্ধি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। অকস্মাত কোনো উৎসৰ পৰা ধন প্ৰাপ্তিত আপোনাৰ আজি অৰ্থচিন্তাও দূৰ হ'ব। কোনো বিশেষ সামগ্ৰী ক্ৰয় কৰি আপুনি আশা পূৰণ কৰিব পাৰিব। ব্যৱসায়ত চোৰ আৰু জুইৰ পৰা আজি অধিক সতৰ্কতা গ্ৰহণ কৰা অতি আৱশ্যক। আপোনাৰ আজি ব্যয় বাঢ়িব। আপোনাৰ আজি মুগা ৰং আৰু এক সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰৰ তৰফৰ পৰা আমি আপোনাক অনুৰোধ কৰোঁ যে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু নটিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। ইয়াৰ লগতে আজিৰ ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ বাৰটা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।